মা ও মামা আজি স্কুলত কি হল জানা কি হল নো কোনবাই মেকুৰী পোৱালি এটা আনি আমাৰ ক্লাছৰুমৰ কোনাৰুতে থৈ গল মেডামে যেতিয়া পঢ়ুৱা আৰম্ভ কৰিলে তেতিয়া মেকুৰীটো মে বুলি ক'লে ও পহাই আকৌ মে বুলি ক'লে জমনি নো মেমে ভাবিছে কোনবাই দুষ্টামি কৰিছে সেই বুলি মেমৰ খং উঠি আমাক সকলোকে গালি দিলে গালি দি আকৌ পঢ়াব ল'লে তাৰপিছত আকৌ মেকুৰীটোৱে মে বুলি ক'লে বৰ জমিছিল জানা আমাক তাৰপিছত মেমে আমাক সুধিলে কোনে কৰিছ আৰু কোনে একো নকলেই কাৰণ আচলতে কোনেও একো কৰা নাই তাৰপিছত আমাক মেমে সকলোকে উঠিবলৈ দিলে উঠাৰ পিছত মেকুৰীটো ওলাই পৰিল মেকুৰীটো ওলোৱাৰ পিছত আমি সকলোৱে হাঁহিলোঁ তাৰপিছত মেমেও হাঁহিলে তাৰমানে তোমালোকে ক্লাছত এইবোৰহে কৰি থাকা ক্লাছ ছেভেনৰ ল'ৰাই মেকুৰীক লৈ ধেমালি তুমিও যে আৰু দেউতা সেইটো এটা ঘটনাহে জমনি ঘটনা হেল্ল' মা অঁ ইয়ে মই পাহৰিছিলোঁৱে ৰ'বা ৰ'বা মই দিম হ'ব মা হ'ব আচ্ছা ঠিক আছে দিয়া হেৰি শুনিছানে মাই ফোন কৰিছিলে আজি মাই কেইটামান দহি বৰা দিছিলে মই দিবলৈ পাহৰিয়েই থাকিলোঁ এতিয়া মনত কৰাই দিছে ফোন কৰি পেলাই মই খোৱাত নাই আইতাই ইমান কষ্ট কৰি বনাইছে ফ্ৰিজত আছে ৰ মই উলিয়াই দিম ফ্ৰিজতে থাকক দিয়া মই কালিলৈ খাম কি কাইলৈ খাবা মায়ে যদি ফোন কৰি সোধে কেনে পালা বুলি কি উত্তৰ দিম ভাল হৈছে বুলি কৈ দিম মিছা কথা কওঁ মই মাক নহ'ব মই মাক মিছা কথা নকওঁ এনে সতি খাপেটি নাৰীও মিছা কথা নকয় আৰে মোৰ আগত দিনে ৰাতিয়ে দেখোন মিছা কথাকে কৈ থাকা তুমি মই জানো নহয় মোৰ মাৰ বনোৱা খাবলৈ মন নাই তোমাৰ যিহে অসাধ্য বনাই কি মোৰ মায়ে অসাধ্য বনাই তোমাৰ মায়ে কি খাদ্য বনাই মই জানো নহয় আৰে মোৰ মাক আকৌ কেনে জানিছে মোৰ মা গাঁৱতে শান্তিত আছে তোমাৰ মাৰ দৰে আনৰ সংসাৰত অশান্তি কৰিবলৈ অহা নাই নহয় কি মোৰ মাৰ সংসাৰত অশান্তি কৰে ঠিক আছে তেতিয়াহ'লে মই মাক আহিবলৈ মানা কৰি দিম ৰক্ষা পাব তেওঁ তোমালোকৰ ঘৰৰ মানুহ অত্যাচাৰ কৰা কি কৈছা তুমি মোৰ ঘৰৰ মানুহে অত্যাচাৰ কৰে মোৰ ৰ'বা এতিয়াই মাক ফোন কৰিম মই খাবলৈ শান্তি নাই এই সৰু ঘৰৰ মানুহবোৰৰ পৰা দেখিলি দেউতাৰক আৰে মৰমত আইতাই কিবা এটা বনাই দিছিলেই যেনিবা এনেকুৱা কৰিব লাগে নেকি ঠিক কৈছা মা দেউতাৰ গাত দুখ আছে কিন্তু ময়ো নাখাওঁ এই দহি বৰাবোৰ ইমান বেয়া বনায় আইতাই সোনকালে কিবা এটা কৰা নাই আৰু কিমান দিন এনেকৈ থাকিম কোৱা ৰ'বা বিয়া পাতিলে বহুত টকা লাগে আৰু মোৰতো ইমান ডাঙৰ চাকৰি নহয় তাতে ঘৰখনো পাতি ল'ব লাগিব ঘৰ পতাৰ কথা চিন্তা নকৰিবা মোৰ দেউতাৰ বহুত টকা আছে তেওঁ ঘৰ পাতি দিব মই সেইবোৰ বেয়া পাওঁ জানা মীৰা দেউতাৰ টকাৰে ঘৰ বনালে পিছত বৰ বেয়া লাগিব জানা মোকহে দিব ঘৰৰ সব বস্তু দিব আৰু যদি তুমি কোৱা জোৰণৰো যদি কিবা বস্তু লাগে তাৰো ব্যৱস্থা কৰি দিব নহয় মীৰা জোৰণৰ বস্তু মই নিজে ব্যৱস্থা কৰিম বিয়াখন গাঁৱৰ পৰা পাতিব লাগিব যিহেতুকে গাঁৱৰ মানুহখিনিকতো কিবা এটা খুৱাব লাগিব কাৰ পৰা কিয় ইয়াৰ পৰা পাতা কেৱল তোমাৰ অফিচৰ মানুহখিনি আৰু দুটা এটা বন্ধু বাকী তুমি গাঁৱত গৈ এদিন পাৰ্টি এটা দি দিবা ভাবি চাওঁ ৰ'বা চোৱা বৰুণ তুমি মীৰাৰ পচন্দ মীৰাই আনৰ লগত বিয়াত নবহে গতিকে আমি তোমাৰ লগতে দিবলৈ ঠিক কৰিছোঁ হয় মীৰাই মোক কৈছে এতিয়াও কিমান ডাক্তৰ ইঞ্জিনিয়াৰ টি প্লাণ্টাৰ আদি লাইনতে লাগি আছে বাট দেউতাকৰো ইচ্ছা আছিল তাইক ফৰেইনত কাৰোবাৰ লগত দিবলৈ তাইহে নামানে কিন্তু বিয়াখনত যদি আমাৰ ষ্টেণ্ডাৰ্ডৰ মানুহ নাহে আমি কিন্তু বৰ লাজ পাম
কিন্তু বিয়াখনত যদি আমাৰ ষ্টেণ্ডাৰ্ডৰ মানুহ নাহে আমি কিন্তু বৰ লাজ পাম। মই বুজা নাই, আপোনালোকৰ বিয়াত আপোনালোকৰ নিমন্ত্ৰিত মানুহে আমাৰ যিখিনি মানুহ আহিব সকলোবোৰ হাই লেভেলৰ। কিন্তু দৰাৰ লগত যদি সেই গাঁৱৰ ধুতি পিন্ধা বুঢ়া মানুহবোৰ আহে আৰু জোৰোণত যদি গাঁৱলীয়া মাইকী মানুহবোৰ আহে আমাৰ প্ৰেষ্টিজ ক'ত থাকিব? হয়, প্ৰেষ্টিজটো এটা বেলেগ বাকচত লৈ আহিব লাগিব। নাই, একো নাই। সেইবাবে কৈছোঁ বিয়াখন ইয়াতেই পাতা। তুমি দৰা হৈ আহিবা আৰু বাকী সকলো ব্যৱস্থা মই কৰি দিম, একো চিন্তা নাই। মই চিন্তা কৰি চাম। চিন্তা কৰিবলৈ একো নাই, যি কৈছোঁ তাকেই কৰা। কথা নাই, বতৰ না হঠাৎ নাইকিয়া হৈ গ'লা? গাঁৱৰ ঘৰলৈ গৈছে। কিয়, কিবা হৈছে নেকি? কাৰো একো হোৱা নাই, কিন্তু কিন্তু মনটোহে বৰ বেয়া লাগিলে। বেয়া লাগিছে কিয়? কাৰণ বিয়াখন কেইবছৰমান পিছুৱে গ'ল। কি, নহ'লে তুমি ডক্টৰ, ইঞ্জিনিয়াৰ বা NRI এজনৰ লগতে বিয়া হৈছো? মোকতো হগাৰ মতলব তোমাৰ। ঠগিম বুলি ভাবিলে তোমাক বহুত আগতে ঠগিব পাৰিলোহেঁতেন। তেনেহ'লে কি হৈছে নোকোৱা কিয়? তোমাৰ মায়ে কৈছে গাঁৱলীয়া মানুহে জোৰণ দিব নালাগে, দৰাৰ লগত বেছি মানুহ আহিব নালাগে। গতিকে মোৰ মা দেউতা অঙহী বঙহী এইবোৰক প্ৰেষ্টিজ থকা টাউনীয়া কৰোঁ কেনেকুৱা? অন্ততঃ মোক 3 বছৰমান লাগিব। তুমি কথাবোৰ বুজা নাই, মায়ে তেনেকুৱা একো কোৱা নাই নহয়। মায়ে কৈছে বিয়াখন ইয়াৰ পৰা পাতা, এটলিষ্ট ইয়াৰ পৰা পাতিলে মানুহখিনি ষ্টেণ্ডাৰ্ড হ'ব দিয়াচোন। মই তোমাক সেইকাৰণে কৈছোঁ, তুমি ষ্টেণ্ডাৰ্ড থকা ঘৰ এখনৰ ল'ৰাৰ লগত প্ৰেম কৰিব লাগিছিল, মোৰ দৰে সৰু দুখীয়া অফিচাৰৰ লগত নহয়। মই তোমাক ভাল পাওঁ বৰুণ। দুখটো তাতেই। চালোৱা, কিবা খাবানে? নাখাওঁ, অফিচতে খাই আছোঁ। আজি তোমাৰ কাৰণে এটা সাংঘাতিক ছাৰপ্ৰাইজ আছে। কি ছাৰপ্ৰাইজ কোৱাচোন? মায়ে আমাৰ কাৰণে 2টা ফ্লাইটৰ টিকেট দি পঠাইছে। ফ্লাইটৰ টিকেট কিয়? অকৰা, আমাৰ হানিমুনটো নহ'লেই, গতিকে হানিমুন বেংকক অহা যোৱা। কিন্তু বেংকক পাছপৰ্ট, ভিছা এইবোৰ কিয়? মোৰতো আছেই, তোমাৰ তৎকালত এপ্লাই কৰি দিয়া, দালাল এজন আছে সোনকালে কৰি দিব। চোৱা, বিয়াখন বহুত টকা খৰচ হ'ল, হাতত একেবাৰে টকা নাই, অকল ফ্লাইটৰ টিকেটটো হ'লেতো নহ'ব। মায়ে কি ভাবিব কোৱাচোন, কিবা এটা মেনেজ কৰা না, নহ'লে কাৰোবাৰ পৰা ধাৰ লোৱা। তুমি বলিয়া হৈছে নেকি? টকাৰ ধাৰ লৈ মই হানিমুন কৰিব যাম? কি যে হ'ব নহয় এইবোৰ। ঠিকেই, মায়ে ঠিকেই কৈছে। কি কৈছে? হানিমুন কি বস্তু সি বুজি পায়নে নেপায়? গাঁৱলীয়া ল'ৰাটো হানিমুন কৰিবলৈ গাঁৱলৈ যাব চাগে। তুমি আহিলা? শুনা না, আজি এটা গুড নিউজ আছে, দেউতাই এটা ফ্ৰিজ গিফ্ট কৰিছে, মই কিচেনতে থৈছো। গৰমৰ দিনত মোৰ ইমান অশান্তি হয় নহয়, সেইকাৰণে দেউতা এটা ফ্ৰিজ গিফ্ট কৰি গৈছে। মই এটা ষ্টলমেণ্টত ল'ম বুলি ভাবিছিলোঁ, অহামাহত আনিলোহেঁতেন। তুমিতো ল'লা কিয়? দেউতাই দিলে কাৰণে লৈ ল'লো। দেউতাই দিছে বুলি তুমি ল'ব লাগেনে? তোমালোকৰতো দেউতাই দিব নোৱাৰি, এতিয়া মোৰ দেউতাই দিলেও বেয়া নহয়? মই সেইটো কোৱা নাই, মোৰ আত্মসন্মানত লাগে, আৰু যিটো বস্তু মই নিজে কৰিব পাৰোঁ সেইটো মই আনৰ পৰা কেতিয়াও সহায় ল'ব নিবিচাৰোঁ। এতিয়া মোৰ দেউতা বেলেগ হৈ গ'ল। তুমি কেতিয়াও নুবুজা, আৰু তুমি বুজিবলৈ চেষ্টাও নকৰা। শুনা না, কোৱা কথা এটা আছিল। কি? আমাক কেঁচুৱা এটা লাগে ন? কেঁচুৱা? অ, লাগেতো, নহ'লে সংসাৰখন কেনেকৈ পূৰণ হ'ব? তাকে, বিয়াৰ এবছৰ এই হ'ল, গতিকে এতিয়া লাগে আৰু ন? এতিয়া নালাগে ৰ'বা, আৰু এবছৰ আছে। কিয়? কেঁচুৱা হোৱা মানে বহুত খৰচ, মই এটা প্লেনিং কৰি আছোঁ, অহা বছৰ চিয়'ৰ। মায়ে কৈছিলে এতিয়াই বোলে প্লেনিং কৰিব লাগে, ইতিমধ্যে বোলে বহুত দিন হ'ল। আমাৰ সংসাৰৰ মাজত মাক আকৌ কিয় টানিছে? কিয়, মাই ক'ব নালাগে নেকি? আমাৰ সংসাৰ, আমাৰ কিছুমান পাৰ্চনেল কথাত মায়ে মাত মাতিব নালাগে, আৰু মোৰ মায়ে কৈছে নেকি?
তোমার মা অশিক্ষিত গাঁলিয়া কিবা বুঝি পাই জানো? সংসারখন বুঝি পায়, অন্তত এইটিও বুঝি পায় যে লড়া ছোৱালী সংসারত হস্তক্ষেপ করব নাপায়, সিহতর অশান্তি হয়। তার মানে মূর মার বাবে তোমার অশান্তি হয়? এশবার হয়। এইবর মনে মনে আসা যে কাম নকরা কিয়? কি কাম করিব? বড় অশান্তি হয়েছে বুঝিছে? মানে মানে মোর শাহুর আর শহুর ইয়াতে থাকে জানো, তেওঁলোকে বিয়ার আগরপরা মোর পাছত লাগি আছে। মানে মানে বিয়ার আগত জ্বলালে মই সহ্য করেছিল, প্রেম করেছিল বাবে। এটা বিয়ার পিছত প্রত্যেকটো কথাতে তেওঁলোকৰ দাদাগিরি, আনকি মই কেতিয়া ভাত খাম সেইটো তেওঁলোকক কব লাগে। বুঝিছো, এই ইনলজ বিলাকৰ ইন্টারফেয়ার বস্তুটো বৰ বেয়া। তেওঁলোকে নাজানে যে এই বস্তুটোৰ কাৰণে এখন ঘর সংসার শেষ হৈ যাব পাৰে। বৰ অশান্তি হৈছে বুঝিছে? বুঝিছো, ইয়াত দুটা কথাই আছে, হয় সেপারেশন নহলে খাহুৰ লগত রিলেশন বেয়া। আৰু এটা কথা মনত ৰাখিবা, তোমাৰ এটা লৰা আছে, ভালকে থাকিবা। প্ৰবলেমটো তাতেই, সৰুৰ ঘৰমতে লৰাক সৰুৰ পৰা বাহিৰত পঢ়াব লাগে, কিন্তু মই নপঠাওঁ। বাহিৰৰ হোষ্টেলত পঢ়াই মই লৰাক কেতিয়াও মানুহ কৰিব নোৱাৰোঁ, আৰু তাকে লৈ ঘৰত যুদ্ধ চলি আছে। বুজোৱা, পৰিবাৰক ভালকে বুজোৱা, বুজালে বুজিব, ঘপকে খং কৰি গুচি নাহিবা। বৰুণ, কি ঠিক কৰিলা? ঠিক কৰিবলৈ কিটো আছে? মুঠৰ ওপৰত মই তাক কোনো কাৰণত হোষ্টেলত নপঠাম। কিয়? তুমি তাৰ ভৱিষ্যতৰ কথা চিন্তা নকৰা কিয়? কৰো, তাৰ ভৱিষ্যতক লৈ সকলোতকৈ বেছি চিন্তা কৰোঁ মই। কিয়? মই নকৰোঁ। কৰা, কাৰণ তোমাৰ চিন্তাবোৰ আনৰ পৰা ধাৰ কৰা চিন্তা। মানে? কাৰণ মই চিন্তা কৰোঁ মগজুৰে, সমাজখনক অধ্যয়ন কৰি পজিটিভ নেগেটিভ এইবোৰক চালি জাৰি। আৰু মই? তুমি মাৰ কথাকে বেদ বাক্য বুলি মানি লোৱা। তাৰমানে তুমি ক'ব বিচাৰিছা যে মায়ে যিবোৰ কথা কয় চিন্তা নকৰাকৈ কয়? নোখোজো, হাওৱেতৰ অভিজ্ঞতা আৰু ভাঙোনমুখী চিন্তাৰে কথাবোৰ কৈছে, কিন্তু তেওঁ চিন্তাবোৰ বৰ্তমান ক্ষেত্ৰত মোৰ ল'ৰাৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়। সেইজনী তাৰ আইতাক, বেয়া চিন্তা কিয় কৰিব? আইতাক কিয়? যদি উপযুক্ত ওপৰত দিয়ে মই ৰাস্তাৰ মানুহ এজনৰ কথা শুনিবলৈ প্ৰস্তুত। ধৰা মোক মায়ে ক'লে বাটত যাওঁতে চকু মুদি যাবি, বেয়া বস্তু চকুত নপৰে, কিন্তু আন এজন মানুহে ক'লে ৰাস্তাত গাঁত আছে, তেতিয়া মই কাৰ কথা মানিম মীৰা? তাৰমানে তুমি মাৰ কথা নামানো? নামানো কি ক'ম মই মাক? শুনা শুনা মীৰা, সৰুৰ পৰা সেই হোষ্টেলত থাকিলে পঢ়া শুনাত ভাল হ'ব, ডাঙৰ চাকৰি কৰিব, সেইটো ঠিক কথা, কিন্তু তাৰ আমাৰ লগত সম্পৰ্কটো কমি যাব, একেবাৰে নাইকিয়া হৈ যাব, মাক দেউতাকৰ লগত তাৰ দূৰত্ব বাঢ়ি যাব, অকলশৰীয়া হৈ যাব সি, যিটোৱে তাৰ মানসিক গঠনত অপকাৰ কৰিব। আৰু মই মোৰ ল'ৰাটোক কেতিয়াও তেনেকুৱা হ'বলৈ নিদিওঁ। আৰু তুমি মাক ক'বা আমাৰ সংসাৰখনক লৈ যেন তেওঁ কেতিয়াও মূৰ নঘুমায়। কি ভাবি আছা? বহুত পুৰণা কথা শুন, বহুত পুৰণা কথা। তুমি আৰু মা ইমান কাজিয়া লাগি কিয় থাকা দেউতা? তোমাৰ আইতা আৰু ঘৰখনৰ কাৰণে বেটা। কি ধেমালি কৰিছো? নহ'ব, আৰু নহ'ব, ইয়াৰ লগত সংসাৰ কৰাটো মোৰ কাৰণে অসম্ভৱ হৈ পৰিছে মা। আকাশে ইমান ভাল ৰিজাল্ট কৰিছে, মই কৈছো ছায়েন্সত দিব লাগে, তেওঁ কৈছে ভৱিষ্যতে আৰ্টছহে পঢ়াব, তই কচোন আৰ্টছ পঢ়ি পেলাই সি কৰিব কি? মইতো তাকেই কৈ কৈ ভাগ গৰি পৰিছো, নাতিটোৱে অসমীয়া ইংৰাজীত যেনিবা ভাল নম্বৰ পায়েই, ছায়েন্স আৰু অংকত কম নম্বৰ পালে বুলিয়েই তাহাক যে ভৱিষ্যতে আৰ্টছেই পঢ়াব লাগিব তেনেকুৱাতো কোনো কথা নাই। মা, সেইৰ লগত মোৰ সদায় কাজিয়া, এতিয়া ভাবিছো আকাশক লৈ মই এওঁৰ ঘৰৰ পৰা গুচি আহোঁ। অঁ মা, এওঁৰ লগত সংসাৰ কৰাটো আৰু অসম্ভৱ, কোনো কথাই নুশুনে মোৰ, আই মিন তোমাৰ আৰু পাপাৰ, মই কেনেকৈ থাকোঁ কোৱা? ঠিক কৈছ, আমাৰ ইমান ডাঙৰ ঘৰ, টকা পইচাৰো কোনো অভাৱ নাই, তই গুচি আহ, মোৰতো তাৰ লগত বিয়া দিয়াৰ একেবাৰে ইচ্ছা নাছিল, গাঁৱলীয়া কৰোবাৰ।
মীরা, ও মীরা। আরে মামা, বহা বহা। যোরহাটৰ পৰা কেতিয়া আহিলা? দুদিনমান হল। আইমটো খবৰ, ভিনদেউৰ লগত কথা পাতিলো, বাইদেউৰ লগত কথা পাতিলো, আৰু ভাবিলো বৰুণ আকাশ আৰু তোৰ খবৰ এটা লৈ যাওঁ। এওঁ এইমাত্ৰ অফিচত গ'ল আৰু আকাশো ওলাই গৈছে। দুদিনমান ৰবা, মোক তুমি ঘৰতেই পাবা। আৰু এইখনেতো তোৰ ঘৰ, তই কোনখন ঘৰৰ কথা কৈছ? এইখন বৰুণৰ ঘৰ, মোৰ ঘৰ মাৰ ঘৰখনহে। ঠিকেই কৈছ, তোৰ ককায়েক দিল্লীত থাকে, পাৰ্মানেণ্ট যেতিয়া এইখন ঘৰলৈ আহিব সেইখন তোৰ ঘৰ হৈ থাকিবনে? মা দেউতা কিন্তু সদায় জীয়াই নাথাকে। মামা, তোৰ ডিভৰ্চৰ সিদ্ধান্তটোৰ কথা মই শুনিছোঁ, ভিনদেউক সুধিছিলোঁ। মই ভিনদেউক সুধিছিলোঁ যে আপোনাৰ সম্পত্তি আধা তোৰ নামত লিখি দিবনে? নিদিওঁ বুলি ক'লে। কি ভালেই কৰিছ চেপাই ধৰিব খুজি, নিজৰ মতে চলিবি, দেউতাৰ টকাৰে খাবি, আৰু দেউতা থকালৈকে খাই থাক, আৰু তাৰপিছত তোৰ ল'ৰাটো চাকৰি পাবই। তই প্ৰেম কৰি বিয়া কৰাইছিলি নহয়, বিয়াৰ আগৰ পৰা তহঁতৰ কাজিয়া, কিন্তু কিয়? তোৰ মাৰ কথা বৰুণে নমনা বাবে নহয় জানো? হয়, বৰুণে নিজৰ সংসাৰখন নিজৰ মতে চলাই নিব খুজিছে, মাৰে তাক মাত মাতে, তোৰ অভাৱবোৰ পূৰণ কৰে, তাতে বৰুণৰ খং। তোৰে কাজিয়া বৰুণৰ মতে চলাৰ বাবে হৈছে নে মাৰ মতে চলাৰ বাবে হৈছে? নাই হোৱা, মাৰ মতে চলা হ'লে বেয়া হ'লহেঁতেন বুলি তুমি কেনেকৈ জানিলা? মাৰ কথা মতে চলি যদি তোৰ সংসাৰখন ভালেই চলিছে তেন্তে ডিভোৰ্চ কিয় বিচাৰিছ? শান্তিৰ বাবে, জীৱনটো অশান্তিত গ'ল কাৰ বাবে? মাৰ বাবে নহয় জানো? নিজৰ সংসাৰটো মাৰে ল'ৰা ছোৱালীৰ সৈতে নিজৰ গিৰিয়েকক লৈ ধুনীয়াকৈ চলাই আছে, জ্বলাইছে তোৰ ঘৰখন। তই মূৰ্খৰ দৰে মাৰ কথাবোৰ শুনি আছ, শান্তি পাবিনে? তই এজনী বুদ্ধ, এয়াই তোৰ সুখৰ সংসাৰ, তই বিয়া হৈ মাৰ লগত নাথাকিলি কিয়? ককায়ে মাৰ কথা মতে নচলাৰ কাৰণে আজি ধুনীয়াকৈ সংসাৰ চলাই আছে। বহুত দম্পতীয়ে প্ৰেমত পৰি ঘৰৰ অমতত গৈ বিয়া পাতি সংসাৰ কৰে। তেওঁলোকে প্ৰেমৰ নিচাত আৰ্থিক অৱস্থাৰ বিষয়ে ভাবি নাচায় বিয়া পাতে, কিন্তু কিছুদিন পিছত কাজিয়া লাগি ডিভোৰ্চ হয়। ইয়াৰ কাৰণ দুটা, এটা হ'ল টকা পইচাৰ অভাৱ, আৰু ইটো হ'ল এখন ঘৰে ইখন ঘৰৰ বিষয়ে দিয়া বিভিন্ন সময়ত বিভিন্ন ধৰণৰ উচতনি। এনেবোৰে দুয়োৰে মাজত ব্যৱধান বৃদ্ধি কৰে। গতিকে মাক দেউতাকে ল'ৰা ছোৱালীক প্ৰেমত পৰিলে সতৰ্ক কৰি দিব লাগে আৰু আহিবলগীয়া বিপদৰ বিষয়ে কথাকৈ সাৱধান কৰি দিব লাগে, নহ'লে দুয়োৰে জীৱন ধ্বংস হয়। জীৱনৰ